ছত্তীশগড়ৰ ৰাজ্যপালৰ আসনত বিজেপি নেতা ৰমেন ডেকা। দীৰ্ঘদিনে দলৰ হৈ কাম কৰাৰ পুৰস্কাৰ পালে প্ৰাক্তন ৰাজ্যিক সভাপতি ৰমেন ডেকাই। অনাকাংক্ষিত পদবী লাভ কৰি দলৰ কাৰ্যকৰ্তাক দিলে বিশেষ ধন্যবাদ। দলীয় পুৰস্কাৰ লাভ কৰিয়ে ডেকাই ক'লে, দলত সংঘাত নাই, ৰাজনীতিত ধৈৰ্য আৰু নিষ্ঠাৰ প্ৰয়োজন। কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰণালয়ৰ অনুমোদন সাপেক্ষে দেশৰ ৰাষ্ট্ৰপতিয়ে ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিলে প্ৰাক্তন সাংসদ তথা ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি ৰমেন ডেকাক। এই খবৰ লাভ কৰিয়ে ৰমেন ডেকাই ধন্যবাদ আৰু কৃতজ্ঞতা জনালে পূৰ্বৰ মঙলদৈ সমষ্টিৰ জনতাক। প্ৰথমতে মই অধুনা বিলুপ্ত মঙলদৈ সমষ্টিৰ ৰাইজক মই ধন্যবাদ দিছোঁ, কাৰণ তেওঁলোকে মোক প্ৰথম সংসদলৈ যোৱা সুবিধা কৰি দিছিল। আৰু তাৰপিছত সমগ্ৰ অসমৰ কাৰ্যকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই কাৰ্যকৰ্তাসকলে মোৰ লগত লাগি, আমাৰ লগত থকা বহু আছে, আজি হয়তো এজনৰ নাম ক'লে আনজনৰ নাম কোৱা নহ'ব। অৱশ্যে দলৰ আৰু চৰকাৰৰ কাম কাজত যথেষ্ট পৰিমাণে ক্ষুব্ধ হৈ আছিল ৰমেন ডেকা। দলে এলাগী কৰা বুলিও প্ৰকাশ কৰিছিল তেওঁ। কিন্তু অনাকাংক্ষিত খবৰ লাভ কৰি ৰমেন ডেকাৰ প্ৰতিক্ৰিয়া, মোক যিটো সন্মান দিলে সেই সন্মানটো মই ভবা নাছিলোঁ। মোৰ এটা ড্ৰিম আছিলে সাংসদ হোৱাৰ, কাৰণ মই বিধায়ক হ'বলৈ ইমান বেছি চেষ্টা কৰা নাছিলোঁ। আৰু সাংসদ মই হ'লোঁ, আৰু সাংসদ হোৱাৰ পাছত টিকেট, যেতিয়া সাংসদৰ পাছত মোক টিকেট দিয়া নাই, তথাপিতো মই দলৰ কাম সদায় কৰি গৈ আছোঁ, কাৰ্যকৰ্তা হিচাপে মই কাম কৰি গৈছোঁ। এই সন্মানৰ বাবে ধন্যবাদ জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাষ্ট্ৰীয় বিজেপিৰ সভাপতি জে পি নাড্ডাক। আৰু এতিয়া যি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি দায়িত্ব দিছে, ছত্তীশগড়ৰ নিচিনা এখন মিনাৰেল ৰিচোৰ্চ ষ্টেট আছে, ছত্তীশগড়ৰ নিচিনা এখন ঠাইত, এখন ডাঙৰ ষ্টেটত মোক দিছে, যিটো মই ভবাই নাছিলোঁ। সেইকাৰণে মই নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ দলৰ নীতি নিৰ্ধাৰণ কৰিছে আমাৰ নাড্ডাজী ডাঙৰীয়াক, বি এল সন্তোষ ডাঙৰীয়াক, সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লোকসভা নিৰ্বাচনৰ সময়ত যিজন ব্যক্তিয়ে মুকলিকৈ কৈ আহিছিল দীৰ্ঘদিনে দলৰ হৈ কাম কৰাৰ বাবে দলে দিব লাগে সন্মানজনক বিদায়, এনে সময়ছোৱাত দলীয় এই পুৰস্কাৰ লাভ কৰি ৰমেন ডেকাৰ ভাষ্য, নিষ্ঠা, ধৈৰ্য আৰু আদৰ্শত থাকি কাম কৰিলে দলে চিন্তা কৰিবই। চাওক, ৰাজনীতি কৰিলে নিষ্ঠা আৰু ধৈৰ্য লাগিব। আমি ৰাজনীতি কৰিছোঁ এটা নিষ্ঠাৰে কৰিছোঁ, আদৰ্শগতভাৱে কৰিছোঁ, আৰু আদৰ্শগতভাৱে কৰি থাকিলে দলে নিশ্চয় তেওঁলোকৰ কথা চিন্তা কৰিব। সেইটো আৰু যদি আদৰ্শৰ পৰা বিচ্যুত হৈ কিছু মানুহে যাই মেলি কৰে, সেইটো এটা টেম্পৰেৰী গেট। যিটো সময়ত ৰাজ্যিক বিজেপিত ন পুৰণিৰ সংঘাতে চূড়ান্ত ৰূপ ধাৰণ কৰিছে, এই সংঘাতৰ বাবেই দল এৰিছে জ্যেষ্ঠ নেতা অশোক শৰ্মাই। দল নেৰিলেও বৰ্তমানৰ নেতৃত্বৰ বিৰুদ্ধে বঞ্চনাৰ অভিযোগ কৰি আহিছে ৰাজেন গোহাঁয়ে। সেই শাৰীতে কম বেছি পৰিমাণে আছিল ৰমেন ডেকাও, কিন্তু সেইজন ৰমেন ডেকাৰ মতে দলত নাই কোনো সংঘাত, দল চলাবলৈ নতুন মানুহ লাগিবই। সংঘাত আচলতে নাহে, সংঘাতো অলপ মিডিয়াম মেনুফেকচাৰ হৈছে। সংঘাত কিয় নাই, কাৰণ নতুন মানুহ আনিব লাগিব। প্ৰথম নতুন মানুহটো আমি আনিছোঁ চবকে, মই হিৰণ্য কুমাৰ ভট্টাচাৰ্যক মেম্বাৰ কৰিছোঁ, বিজয় চক্ৰৱৰ্তীক মই মেম্বাৰ কৰিছোঁ, ইন্দ্ৰমণি বৰাক মই মেম্বাৰ কৰিছোঁ। গতিকে ইয়াত যিমান ধ্ৰুৱ প্ৰসাদ বৈশ্যক, মই নাৰায়ণ বকুটকী গৈ ইন্দ্ৰমণি বৰা মেম্বাৰশ্বিপ কৰিছোঁ, আই পি হাজৰিকাক কৰিছোঁ, গতিকে এনেকুৱা আমি নতুন মানুহ ল'ব লাগিব। দলততো আমি প্ৰথমতে কিমান আহিছোঁ, যদি নতুন মানুহ নানে দল বাঢ়িব নেকি। উল্লেখযোগ্য যে 31 জুলাইত শপত গ্ৰহণ কৰি দায়িত্বভাৰ ল'ব ৰমেন ডেকাই। 1 আগষ্টত দিল্লীত প্ৰধানমন্ত্ৰী মোদীৰ সৈতে ৰাজ্যপাল সন্মিলনত অংশগ্ৰহণ কৰিব ৰমেন ডেকাই। কেমেৰা পাৰ্চন বঞ্জিতৰ সৈতে লক্ষ্যজিৎ গোহাঁইৰ ৰিপৰ্ট, NK TV।